লাষ্ট ভিডিঅ'ত আমি শ্বেয়াৰ মাৰ্কেটৰ বেচিক্সৰ বিষয়ে আমি আলোচনা কৰিছিলোঁ। বহুত ভিউৱাৰ্ছে কমেণ্ট কৰিছিল যে শ্বেয়াৰ এটা কিদৰে লাইভ কিনিব পাৰোঁ, কিদৰে বিক্ৰী কৰিব পাৰোঁ তাৰ বিষয়ে ভিডিঅ' বনাব কৈছিল। চ' আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম আপোনালোকে কিদৰে লাইভ এটা শ্বেয়াৰ কিনিব পাৰিব, কিদৰে বিক্ৰী কৰিব পাৰিব আমি লাইভ দেখুৱাম। চ' ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ নিশ্চয় চাব। বলক এতিয়া মোবাইলৰ স্ক্ৰীনলৈ যাওঁ। প্ৰথমতে জেৰ'ধাৰ যি কাইট এপ আছে ইয়াতে মই লগ ইন কৰি লৈছোঁ। চ' মাৰ্কেট জাষ্ট অ'পেন হৈছে, বহুত নিগেটিভত অ'পেন হৈ আছে বৰ্তমান মাৰ্কেট। চ' মোৰ ৱালেটত বহুত পইচা কম আছে। চ' প্ৰথমতে পইচাখিনি এড কৰি লওঁ মই। এড কৰাৰ কাৰণে ইয়াতে এড ফাণ্ড যিটো অপশ্যন আছে ইয়াতে ক্লিক কৰিম। 40,000 মই এড কৰি দেখাই দিছোঁ আপোনালোকক। চ' আপোনালোকে ফোনপে, গুগল পে বা নেট বেংকিং ইত্যাদি আদিৰে আপোনালোকে ফাণ্ড এড কৰিব পাৰিব। মই ফোনপে দি এড কৰি দেখাই দিছোঁ আপোনালোকক। আপোনালোকে চাব পাৰে স্ক্ৰীনত কিদৰে মই এড কৰি আছোঁ। চ' ছাকচেছফুলি এড হৈ গৈছে, 40,000 আহিছে মোৰ কাইট একাউণ্টত আহিছে। চ' মাৰ্কেট জাষ্ট অ'পেন হ'ল, 9:15 হৈছে। এতিয়া চাওক একেবাৰে নিগেটিভত অ'পেনিং হৈছে। এতিয়া মই মুথুত ফাইনেন্স কিনিম, আপোনালোকে চাব কেইটা কিনিম ইয়াতে জাষ্ট মই এণ্টাৰ কৰি দিম। 15টা কোৱান্টিটি মই কিনিব ওলাইছোঁ আৰু ইজি প্ৰাইচ আছে। মই মাৰ্কেটৰ হিচাপমতে কিনিম, অৰ্থাৎ মাৰ্কেটত যি প্ৰাইচ চলি আছে সেই হিচাপমতে কিনিম আৰু ইণ্টাৰডে নহয়, মই লং টাৰ্মৰ কাৰণেহে কিনিম। চ' মই লং টাৰ্ম ছিলেক্ট কৰিছোঁ আৰু ইয়াতে লিমিটৰ জেগাত আপোনালোকে ক্লিক নকৰিব, ইয়াতে মাৰ্কেটত ক্লিক কৰি ল'ব। চ' মই যিহেতু লিমিটত ক্লিক কৰিছোঁ সেইকাৰণে অৰ্ডাৰটো এক্সিকিউট হোৱা নাই। চ' মডিফাই কৰি মই এইটো জাষ্ট মাৰ্কেট কৰি দিম। এতিয়া চাব ইমিডিয়েট এইটো অৰ্ডাৰ কমপ্লিট হৈ যাব। চ' বাই কমপ্লিট হৈ গৈছে। চ' এইদৰে আপোনালোকে বাই কৰিব পাৰে। চাব পাৰে মই বৰ্তমান লছত আছোঁ, লাইভ মাৰ্কেট চলি আছে বৰ্তমান। ইয়াতে চাব পাৰে ৱালেটত আৰু 19,500 টকা আছে। এতিয়া মই আৰু এটা কোম্পানী কিনিম, লেট এণ্ড ভিউ কোম্পানী, নতুন লিষ্টিং কোম্পানী হয়। চ' বহুত ডাউনত আছে। মই কেলকুলেটৰ মাৰি চাওঁ কেইটা কিনিব পাৰোঁ। চ' লেটাৰত বায়'ত ক্লিক কৰিম। বায়'ত ক্লিক কৰাৰ পিছত ইয়াতে কোৱান্টিটি লিখিম, তাৰপিছত ইয়াতে লং টাৰ্ম আৰু লং টাৰ্ম আৰু মাৰ্কেট থাকিব আৰু কমপ্লিট হৈ যাব অৰ্ডাৰ। চ' কমপ্লিট হৈ গ'ল। চ' এতিয়া মই লছত আছোঁ। বৰ্তমানলৈকে মই দুটা কোম্পানী কিনিলোঁ, লেট এণ্ড ভিউ কোম্পানীৰ 40টা শ্বেয়াৰ কিনিলোঁ আৰু মুথুত ফাইনেন্সৰ 15টা শ্বেয়াৰ কিনিলোঁ। চ' আৰু এটা শ্বেয়াৰ কিনিম, আপোনালোকে চাব লাইভ চাব, জোমাটো যিটো ফুড ডেলিভাৰী যিটো এপছ আছে আমি চবেই জানো জোমাটো। চ' এইটো কোম্পানীৰ কিছু শ্বেয়াৰ কিনিম মই এতিয়া। চ' বেংকিং ছেক্টৰো বহুত ডাউন আজি। চ' এতিয়া জোমাটোৰ কেইটামান শ্বেয়াৰ মই কিনিম। চ' একাউণ্টত যিহেতু পইচা নাই আৰু 1500 টকা মই এড কৰিছোঁ আপোনালোকক দেখুৱাৰ কাৰণে। চ' ছাকচেছফুলি এড হৈ গৈছে পইচাখিনি।
সো জোমাটো বহুত ডাউনত আছে মই অলৰেডি বহুত ল' প্ৰাইচত 107টা কোৱান্টিটি কিনিছোঁ অলৰেডি কিনিছোঁ মই সো 1500 টকাত মই কেইটা জোমাটো শ্বেয়াৰ পাওঁ এবাৰ হিচাপ কৰি লওঁ 18টা পাম সো জোমাটোৰ বায়'ত ক্লিক কৰিছোঁ 18টা কোৱান্টিটি ইয়াতে লিখিম সো মই ইয়াতে 80 লিখিছোঁ অৰ্থাৎ 80 টকাত আহিলে মই কিনিম এনেকৈ লিমিট ছেট কৰি দিছোঁ সো অৰ্ডাৰ প্লেচ হৈ গৈছে এইটো অৰ্ডাৰ ইমিডিয়েট কমপ্লিট হোৱা নাই কাৰণ মই লিমিট ছেট কৰি দিছোঁ যেতিয়া 80 টকাত আহিব তেতিয়াহে অৰ্ডাৰ এক্সিকিউট হৈ যাব অৰ্থাৎ কিনিব পাৰিম অট'মেটিক কিনা হৈ যাব সো 80 টকাত যিহেতু অহা নাই 85ৰ ওপৰত আছে 84ত আহিছে এতিয়া 80ত যেতিয়া আহিব অট'মেটিক বাই হ'ব সো 80ত যিহেতু অহা নাই এতিয়া মডিফাই কৰি মই এইটো মাৰ্কেট কৰি দিম অৰ্থাৎ মাৰ্কেটত যিমান চলি আছে সিমানতে বাই হৈ যাব সো সাবমিটত ক্লিক কৰিলোঁ এতিয়া ইয়াতে অলপ প্ৰাইচ যেহেতু বেছি হৈছে 85ৰ ওপৰত গৈছে সেইকাৰণে অৰ্ডাৰ কমপ্লিট হোৱা নাই মই এটা কোৱান্টিটি কমাই দিছোঁ 17 কৰি দিম অট'মেটিক এতিয়া বাই হৈ যাব সো মই এইটো কেনচেল কৰি দিলোঁ নতুনকৈ বাই কৰি আপোনালোকক দেখাই দিম ইয়াতে 18টা নিলিখোঁ মই 17টা লিখিম নহ'লে ইনচাফিচিয়েণ্ট ফাণ্ডৰ মেছেজ আহি যাব তাৰপিছত মাৰ্কেটত ক্লিক কৰিলোঁ এতিয়া সোৱাইপটো বাই মাৰিলোঁ সো ছাকচেছফুলি বাই হৈ গৈছে সো এতিয়া আপোনালোকে চাব পাৰে মই 193 ৰুপিজ 171 181 এনেকুৱা লছত আছোঁ যিটো মাৰ্কেট চলি আছে আমি চাম প্ৰফিট হ'লে বিক্ৰী কৰিম নহ'লে নকৰোঁ কাৰণ ফাণ্ডামেণ্টেল ভাল থকা শ্বেয়াৰ আপোনালোকে যেতিয়া কিনে আপোনাৰ ইচ্ছা বিক্ৰী কৰিবও পাৰে নকৰিবও পাৰে আপুনি যদি ভাবে যে প্ৰফিটত আছে তেতিয়া বিক্ৰী কৰিব যদি ভাবে নহয় প্ৰফিটত নাই তেনেহ'লে কৰিব নালাগে সো মই এতিয়া বিক্ৰী নকৰোঁ মাৰ্কেট যিহেতু চলি আছে অলপ ফাষ্ট ফৰৱাৰ্ড কৰি দিছোঁ ভিডিঅ' যেতিয়া প্ৰফিট হ'ব তেতিয়াহে বিক্ৰী কৰিম আপোনালোকে চাই থাকিব সো এতিয়া আপোনালোকে চাব পাৰে এতিয়া পজিটিভত আছোঁ 57 ৰুপিজ 71 ৰুপিজ এতিয়া প্ৰফিটত আছোঁ গ্ৰীণ হৈ আছে সো আপোনালোকে চাব পাৰে লেটেণ্ট ভিউত 164 ৰুপিজত প্ৰফিটত আছোঁ মুথুত ফাইনেন্সত 33 ৰুপিজত প্ৰফিটত আছোঁ জোমাটোত 3 টকাত প্ৰফিটত আছোঁ সো এনেকৈ প্ৰফিটত আছোঁ আৰু ফাষ্ট ফৰৱাৰ্ড কৰি দিছোঁ সো আপোনালোক চাব পাৰে 400 টকাৰ ওপৰত মই প্ৰফিটত আছোঁ এতিয়া 10:08 হৈছে অৰ্থাৎ 1 ঘণ্টা হোৱা নাই সো 400 টকাৰ ওপৰত প্ৰফিটত আছোঁ সো মই এটা লেটেণ্ট ভিউৰ শ্বেয়াৰ আপোনালোকক চেল কৰি দেখাম মই যিহেতু 40টা কিনিছোঁ ইচ্ছা কৰিলে মই 40টা এতিয়া চেল কৰিব পাৰোঁ এটাও কৰিব পাৰোঁ বা 10টা কৰিব পাৰোঁ মই এটা চেল কৰাই দেখাম কাৰণ যেতিয়া 600-700 যাব তেতিয়াহে মই লেটেণ্ট ভিউ শ্বেয়াৰ চেল কৰিম এতিয়া মই চেল নকৰোঁ যিমান টাইম লাগে লাগক অসুবিধা নাই
মই এটা চেল কৰাই দেখাই দিছোঁ আপোনালোকে কিদৰে চেল কৰিব চেলত ক্লিক কৰিব তাৰপিছত কেইটা চেল কৰিব ইয়াতে লিখিব আৰু সোৱাইপ কৰি দিব হৈ গ'ল চেল কমপ্লিট হৈ গ'ল সো মই এটা শেয়াৰ চেল কৰিলোঁ ইয়াতে চাব পাৰে যিবিলাক বাই আছে বাই লিখা আছে যিবিলাক চেল কৰা হৈছে চেল লিখা আছে হ'ব পাৰে মই লেটেণ্ট ভিউ 488 ৰুপিছত বাই কৰিছিলোঁ আৰু চেল কৰিলোঁ 494 এইদৰে আপোনালোকে কেলকুলেশ্যন লগাব পাৰে কিমান শ্বেয়াৰ কিনে কিমান বিক্ৰী কৰে কিমান প্ৰফিট হয় সো এইদৰে আপোনালোকে কিনা বেচা কৰিব পাৰিব ভিডিঅ'টো যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব আৰু চেনেলত যদি প্ৰথমবাৰ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব